বহি খাম ধুনীয়াকৈ পানীবিলাক শিলত বহি আছে পানী আহি আছে আমি খাই লওঁ এইফালে মানুহবিলাক গৈ আছে ফটোগ্ৰাফাৰ হ'লে এনেকুৱা হ'ব লাগে হাই এভৰিৱান ৱেলকাম টু মাই চেনেল আৰু যিহেতু আজি ছানডেটো প্ৰায় আমি বাহিৰত ফুৰিবলৈ যাওঁ কিন্তু আজি বাহিৰত ফুৰিবলৈ যাওঁ নে নাযাওঁ কোনো ঠিকনা নাই কিন্তু আজি ছানডেটো কুছ স্পেচিয়েলটো হোগাই কিয়নো হয় আজি ফুৰিবলৈ যাম বহুত ধুনীয়া জেগাত যাম আৰু ফুৰিবলৈ গ'লে মই বহুত দূৰত নাযাওঁ গুৱাহাটীৰ ভিতৰতে যাওঁ গুৱাহাটীৰ ভিতৰতে বহুত ধুনীয়া ধুনীয়া জেগা আছে কিন্তু আমি নাজানো আনকি গুৱাহাটীৰ বহুত পুৰণা মানুহেও নাজানে মই যেতিয়া লাষ্ট গৈছিলোঁ খানাপাৰাৰ ওচৰতে আছে যিটো জেগাত মানুহে ওচৰতে থকা মানুহে গম নাপায় এডোখৰ যে এনেকুৱা এটা ধুনীয়া জেগা আছে আৰু আজিও যোৱা কথা আছে কিন্তু আজি যাম নে নাযাম এইটো আজি ৰ'দ বহুত বেছি ৰ'দ দিছে এনেকুৱা ৰ'দত যাবলৈ হ'লে মৰি যাম মানে ইমান ৰ'দ দিছে নহয় 3-4 দিনমান হৈ গৈছে বহুত বেছি ৰ'দ এনেকুৱা ৰ'দত যাব নোৱাৰোঁ আৰু আজি কুছ ধামাকা ভি হোনে वाला है আজিও হ'ব পাৰে বা কাইলৈও হ'ব পাৰে কাৰণ এইটো ধামাকাৰ কাৰণে মই যেতিয়া 6 ইয়াৰ্ছৰ আগত কাম জইন কৰিছিলোঁ তেতিয়া মোৰ এইটো ড্ৰিম পজিশ্যন আছিলে আৰু মই কেতিয়া সেই পজিশ্যনটো পাম এনেকুৱা এটা টাইপত মই কাম কৰিছিলোঁ কিন্তু মই মাজতে বহুত ফেইল হৈছোঁ কৰিব পৰা নাই কৰিবলৈ লওঁ কিবা এটা খেলি মেলি হয় মানে নোৱাৰোঁৱে মানে আগবাঢ়িবই নোৱাৰোঁ হ'লেও মই লাগি থাকিলোঁ লাগি আজি পূৰা হ'বলৈ গৈ আছে এতিয়া 99.9% হৈ আছে আৰু অনলি 0.1% আছে বাকী হয় আজি হ'ব পাৰে নহয় কালিলৈ হৈ যাব পাৰে মই এই পজিশ্যন হাসিল কৰি ল'ম যিটো মোৰ ড্ৰিম পজিশ্যন আৰু বহুত এক্সাইটেড হৈ আছোঁ কালিৰ পৰা নহ'লে ছানডেটোতো মই 9টামান বজালৈকে শুই থাকোঁ আজি মই 6টা বজাতে উঠি মেলি কিবাকিবি কাম চাম কৰি মেলি এতিয়া 6:30 7টামান বাজিব হৈছে এইফালে ৰ'দটোতো একদম কেনেকুৱাকৈ ওলাই আহিছেই ৰ'দৰ কথা কি ক'ম আৰু বতৰৰ কথা নোৱাৰিছোঁ আৰু ৰ'দ সহ্য কৰিব নোৱাৰিছোঁ একদম নোৱাৰিছোঁ একেবাৰে সেইদিনাখনি মানে ৰাজগড়ৰ পৰা মই বেলতলা গৈছিলোঁ মানে যেনেকৈ আৰু ঘড়ী যেনেকৈ পিন্ধি গৈছোঁ শ্লিপাৰ যেনেকৈ পিন্ধি গৈছোঁ সেনেকৈ গোটেই কালাৰ লাগি আহিছে মানে গোটেই ছান বানোৱা গোটেই কলি মলি হৈ আহিছোঁ আৰু ৰ'দততো ক'লা হৈছে ৰ'দ কেনেকুৱা ৰ'দ দিছে মানে নোৱাৰিয়ে থাকিব লাগে আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ফুৰিবলৈ যাওঁনে নে এই মোৰ 6 ইয়াৰ্ছৰ সপোনটো পূৰা হয় চাই থাকক ভিডিঅ'টো লেকেইদিনত যিহেতু ফুলখিনিক টাইম দিবলৈ বৰকৈ টাইম নাপাওঁ আৰু মই ফুলখিনি চব বাহিৰতে উলিয়াই থৈছিলোঁ বেলকনিত থৈ দিছিলোঁ এতিয়া অকণমান ভিতৰলৈ আনি এইখিনি ঠিক কৰি লওঁ এইজোপা ডাঙৰ হৈ গৈছে এজোপা মই এতিয়া বান্ধি মেলি দিওঁ ঠিক কৰি দিওঁ এইজোপা হৈছে খৰিকাজাৰ এজোপা ধুনীয়াকৈ ফুলিছিলে এতিয়া ফুলকেইজোপা সৰি গ'ল আৰু এইজোপা কি ফুল নাজানো আৰু এইজোপা হৈছে মানি প্লেণ্ট বৰ ধুনীয়াকৈ ডাঙৰ হৈ গৈছে ইমান ডোখৰমান মই জাষ্ট অকণমান থাল এটা আনি পিনি ৰুই দিছিলোঁ অলপকৈ ডাঙৰ হৈ আৰু এইটো একদম ধুনীয়া হৈ গৈছে এতিয়া এনেকৈ বান্ধি দিছোঁ কি ধুনীয়া হৈছে আৰু এইডাল হৈছে মোৰ আঠুৱা খুঁটি ভাগি গ'ল তাৰপিছত ইয়াতে পূৰা এনেকৈ ৰছী মেৰিয়াই পিনি এনেকুৱা কৰি দিছোঁ আৰু এজোপা আছে বাৰু এজোপা বাহিৰত আছে ইটো বেলকনিত আছে আৰু ইটো বেলকনি অকণমান লেতেৰা হৈ আছে চাফা কৰিবলৈ টাইম পোৱা নাই আৰু আজি চাফা কৰিম বুলি ভাবি পিনি গৈছিলোঁ কিন্তু ইমান গৰমত নোৱাৰিলোঁ একদম গুচি আহিলোঁ বেলেগ এটা ছানডে টাইম পালে মানে কৰিম সেইখিনি ঠিক কৰিম এতিয়া এইকেইজোপাকে ঠিক কৰি লওঁ পানী চানী ঠিক কৰি অলপ সাৰ চাৰো দি দিলোঁ মই বনোৱা সাৰ ঘৰতে বনোৱা সাৰ দিলোঁ আৰু আমি এতিয়া দেওবৰীয়া ভ্ৰমণৰ কাৰণে ওলালোঁ দেখিছে ন ৱাটাৰফলত যাম কেনেকৈ ওলাইছোঁ কিন্তু বহুত ধুনীয়া জেগা এডোখৰত যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব মই আজি কেনেকৈ কোনটো ৰাস্তাই যায় ধুনীয়াকৈ দেখাম কাৰণ লাষ্ট যিটো ভিডিঅ' আছিলে মই আপোনালোকক ভালকৈ দেখাব পৰা নাছিলোঁ যাৰ কাৰণে কনফিউজ হৈ আছিলে মোক আপোনালোকে ফোন কৰি সুধিব লগা হৈছিলে মেছেজ কৰি সুধিব লগা হৈছিলে কিন্তু আজি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ কোনফালে কেনেকৈ কি যায় চব দেখাই যাম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু বলক একেলগতে যাওঁ লেটছ গো এয়া আমাৰ যাত্ৰা আৰম্ভ
গৰম ৰ'দ দিছে গম পাইছে আপোনালোকে অনুভৱ কৰিব পাৰিছে বহুত ভালকৈ ৰ'দ দিছে বুলি হ'লেও এনেকুৱা ৰ'দতো ৰুমত সোমাই থাকি কি কৰোঁ অকণমান খোলা হয় কাৰণে ওলাই মেলি আহিছোঁ আৰু লগৰীয়াকেইটাক লগ পাম চানমাৰিত ৰাতি ৰৈ আছে গৈ যাম বাৰু এতিয়া ফাৰ্ষ্টতে গৈ আমি আজি যিটো জেগালৈ আহিছোঁ সেইটো জেগালৈ ফাৰ্ষ্টতে আহিব লাগিব লখৰাৰ পৰা কোনটো চাইডে যাব লাগিব জানো গুগলত চাই পিনিয়ে যাব লাগিব মই আপোনালোকক দেখাই দিম বাৰু কিন্তু ফাৰ্ষ্টতে লখৰা আহিব লাগিব আৰু ৱাটাৰফলটোৰ নামটো কৈ দিম মই আপোনালোকক ভিডিঅ'টো শেষত কৈ দিম আপোনালোকে চাই থাকক ভিডিঅ' ৰাস্তাটো বেয়া আছে এনেকৈ ৱাটাৰফল থকা জেগাত যাবলৈ হ'লেতো ৰাস্তাটো বেয়াই হয় এইফালে পাহাৰখন দেখিলোৱেই এইফালে ওচৰতে আছে আৰু এই অকণমানি ৰাস্তাটোৱে সোমাই যাব লাগিব নাজানো আৰু গুগল মেপে ক'ত লৈ আহিছে এনেকুৱা হয় ৰাস্তাটো গাড়ীও যাব বাৰু ইয়াতে আৰামত গাড়ী গোটেই নাই এতিয়া ফটো নকৰোঁ আৰু এই ৰাস্তাটো বৰ বেয়া আছে ৰাস্তা বেয়া মানে ৰাস্তাই নাই এটা ফটোৱাই বেলেগে ৰাস্তা আনিলে দেই সেইটো চাইডে গ'লোঁ সেইটো চাইডে ৰাস্তাই নাই বেলেগ এটা চাইডেহে যাব লাগিছিলে উল্টা পুল্টা হৈ গৈছে একেবাৰে বাইদেউ ৱাটাৰফল কোনফালে লোকেল মানুহক সুধিলোঁ ৱাটাৰফল মানে কি হয় বুজিয়ে পোৱা নাই তেওঁলোকে পানী পৰি থকা ঝৰ্ণা বুলি কৈ দিয়া কাৰণতে তেওঁলোকে বুজাই দিছে এতিয়া আমি আহি আছোঁ কি ধুনীয়া ইমান ধুনীয়াকৈ একদম বুজিছে না বতৰটো কি ধুনীয়া কৰি দিছে এই একদম আমাৰ আজি গুগল চাইছে এগৰাকীয়ে ক'ৰবাত নি সোমোৱাই দিছেগৈ আমাক কাৰণ মই দুটা মোবাইল উলিয়াই ল'ব এটা মোবাইল আছে মেপখন যদি অন কৰি লওঁ মানে এইফালে ভিডিঅ' ৰেকৰ্ড কৰি থাকিলে ইজনী মানে গুগল লৈ যায় ইমান চিঞৰি থাকে এইফালে যা সেইফালে যা ভিডিঅ'টো ডিষ্টাৰ্ব হৈ যায় সেইটো কাৰণে চাবলৈ দিলোঁ ক'ৰবাত নি সোমোৱাই দিছেগৈ এতিয়া চাগে আমি আহি পাইছোঁহি পূৰা পাহাৰৰ কিনাৰ ইয়াতে এখন কলেজ এখন আছে একো প্ৰব্লেম নাই আৰামত গাড়ী লৈ আহিব পাৰে মানে ৰাস্তাত কি ধুনীয়া হ'ব আইফোনত বেছি ধুনীয়া আহিলা মজা ইয়াতে ৰ অলপমান ধুনীয়া লাগিছে ৰ ইয়াতে অকণমান অক্সিজেন লৈছে ইহঁতে এই টুপি মিনিট ল'লে গৰম উঠে চাগে বাইক আমি থ'ব লাগিব এইখিনি আছে বাইক ইয়াতে গাড়ী থ'ব লাগিব আমাৰ এওঁলোকে পাৰ্কিং কৰি আছে হয় এখন চাৰিওফালে একদম পাহাৰ কাৰণ বহুত প্ৰকৃতিপ্ৰেমী মানুহ আছে আমিও খালি মোৰ ড্ৰেছটো অকণমান দেখাই দি আছোঁ মোক দেখিব কিবা লাগিছে হা কেনেকুৱা লাগিছে এখন চুৰিখন লৈ আহিছোঁ একদম মোৰ কাৰণে কেনেকুৱা লাগিছে এতিয়া আমি খোজকাঢ়ি যাব লাগিব বাইক পাৰ্কিং কৰি আমি বহুত লগৰীও লগতে পাই গ'লোঁ এতিয়া
নাযাওঁ আৰু বেলেগ এদিন আহিম এইফালে আহিছোঁ এইফালে বেয়া ফূৰ্তি আজি পিয়ানো যে এটা ভিডিঅ' এনেকৈ লৈ ভিডিঅ' এনেকৈ আছে পানীত বৈ দিয়ে এফালে পানী বৈ আছে আমি ইয়াতে বহি লৈছোঁ খোৱা বস্তু লৈ আহিছিলোঁ আমাৰ ভকতসকলে খাই আছে লক্ষ্যধৰ মোৰটো থ ইয়াতে এতিয়া বহি খাম ধুনীয়াকৈ পানী বেলেগ শিলত বহি আছে এইফালে পানী আহি আছে এতিয়া আমি খাই লওঁ এইফালে মানুহবিলাক গৈ আছে ওপৰত কিন্তু আমাৰ পানী বটল কিবা কিবি বহুত বেছি আছে আমি এতিয়া খোজকাঢ়ি ইমানখন লৈ যাব নোৱাৰোঁ সেইকাৰণে ইয়াতে খায়ে থৈ যাম মানে পেটতে ভৰাই লৈ যাম আৰু এইটো অকণমান ওপৰলৈ উঠি আহিছোঁ গোটেই বৰ শিল আছে ইয়াতে এনেকুৱা হয় ৱাটাৰফলটো চাওঁ 1 মিনিট এনেকুৱা হয় ইহঁতে এতিয়া গা ধুব বোলে ইয়াতে সেই কৰে আৰু দিলে বহি যা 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 বঢ়িয়া বঢ়িয়া তহঁতি নামি দেহি আমি ইয়াতে এনেকুৱাকৈ পাৰৰ পৰাই আৰু আমি দুজনী এইডোখৰ চেয়াৰখনৰ নিচিনা কৰি ল'ব পাৰি বঢ়িয়া বঢ়িয়া যা লক্ষ্য যা বহি থাকে যা সেটা বহি যা ভাল লাগিছে নাই কেনেকুৱা ফিল্ডটো কেনেকুৱা অকণমান শুই ল'ব পৰা নাই ভালকৈ মাথাটো তিতাই নাইচোন লুঙি পিন্ধি নহয় তই হাফ পেণ্টটো পিন্ধি আহিব পাৰ ন এতিয়া 2 নম্বৰ পাৰ্চন গৈছে জেগা লৈছে পজিশ্যন এইফালে ফটো মাৰিবৰ কাৰণে পানীত তিতিয়াই দিলেগৈ এবাৰ এইটো গৈছে একেবাৰে কাপোৰ চাপোৰ চেঞ্জ কৰি যায় ভালকৈ নামিবি আকৌ গোটেই পিছল হয় শ্লিপ হয় দেখোন কেনেকুৱা লাগিলে চান্সে পোৱা নাই মানে এইফালে বহি আছে চশমা গৈছিলে বাৰু ফটোগ্ৰাফাৰ হ'লে এনেকুৱা হ'ব লাগে একদম মুঠতে সোমাই দিব তাই লাগিলে ফটো ভাল হ'ব লাগিব তয়ো দে সেইটো পজিশ্যন দে নমো কৰিব দিছে আইঅ ভগৱান ফটো মাৰিছে দে ভগৱান ইয়াৰ এইটো পজিশ্যন থাকি গ'ল ভালকে পেটটো ভৰাই লৈ এবাৰ নেক্সটটো আহিলে সিহঁতে মানে ফটো মাৰি শেষ নহয় যাবগৈ লাগে আৰু বহুত টাইম হৈ গ'ল পানী খেলি থকা বেয়া ফূৰ্তি কৰিছে সিহঁতি এতিয়া ৰ'দটো অকণমান গৈছে ইমান ভাল লাগিছে এনেকুৱা পানীখিনি খালি এনেকৈ হেলনীয়াকৈ এনেকৈ এইকণিতে এনেকুৱা টাইপত এইডোখৰতে অকণমান এনেকুৱা টাইপৰ পাই পিনি ইহঁতে এইডোখৰতে ভৰি ফটো উঠিলে বেলেগ মানুহক চানচেট খঙে কৰিছে এইটো মানে বেলেগ মানুহক চানচেট এনেকৈ বেলেগ মানুহ আহিছে আৰু লাহেকৈ ইয়ালৈ এতিয়া ফূৰ্তি চূৰ্তি কৰি মেলি ফটো চটো মাৰি আমি আহিছোঁ বহুত মানুহ আহিছে গোটেই জংঘল বহুত মানুহ আহিছে ইয়াতে মুঠতে খানা চানা মানে কিবা কিবি
মাংস চাংস লৈ আনে আৰু ধুনীয়াকৈ বনাই মেলি খায় পাৰ্টি কৰিবৰ কাৰণে ভাল হৈছে আৰু পিকনিক গৰম দিনত পিকনিক গোটেই পানী গছৰ চাহে চাহে